পরিভ্রমী চৰাইবোৰে বিজেপিক ফোপোলা কৰি পেলাইছে। ভবেশ কলিতা এটা পুতলা, তেওঁলৈ মোৰ পুতো উপজে। জন্তমূল্য বৰুৱা এবাৰ টিভিত ওলালে এহেজাৰমান ভোট কম। যোৰহাটত বিজেপি শোচনীয়ভাৱে পৰাজিত হোৱাৰ পিছত দলীয় নেতৃত্ব আৰু মন্ত্ৰীৰ বিৰুদ্ধে DY365ত মুকলিকৈ ক্ষোভ উজাৰি দিলে খুমটাৰ বিজেপি বিধায়ক মৃণাল শইকীয়াই। যোৰহাটত বিজেপিৰ পৰাজয়ৰ মূল কাৰক হিচাপে শইকীয়াই চিহ্নিত কৰিলে নামনি অসমৰ একাংশ নেতাই অহংকাৰী মনোভাৱেৰে তুচ্ছ তাচ্ছিল্য কৰি সমষ্টিটোত চলোৱা প্ৰচাৰক। উজনি অসম, নামনি অসমৰ ফিলিংছটো সদায় থাকে আৰু ইয়াত দেখিলোঁ যে আমাৰ এজন নেতাও নাই, আমাৰ উজনি অসমৰ নেতাক কাৰোবাক প্ৰাধান্য দিয়া দেখা নাই, আহি পেলাই বাহিৰৰ পৰা আহি পেলাই ইয়াত আৰু তাচিল্য, তুচ্ছ তাচিল্য, আমাৰ কৈছোঁ না আমাৰ শিক্ষিত ভোটাৰ বেছি আছে, তুচ্ছ তাচিল্য সকলোৱে ভাল নাপায়। আজি মই পৰিয়াল এটাৰ পৰা মই ওলাই গ'লোঁ, গৈ পেলাই যদি পৰিয়ালটো গালি দিওঁ মোক কেতিয়াও একচেপ্ট নকৰে। এতিয়া এনেকুৱা মানুহে গৌৰৱ গগৈ ডাঙৰীয়াক গালি পাৰিবলৈ ধৰিলে, যিসকলে কালিলৈকে কেইবছৰমান আগলৈকে গৌৰৱ গগৈ ডাঙৰীয়াক হয়তো এয়াৰপৰ্টৰ পৰা আহিলেও আগবঢ়াই আনিবলৈ গৈছিল। গৌৰৱ গগৈয়ে সমষ্টিটো ঘূৰি ভাগে ভাগে ৰাইজক লগ ধৰাৰ বিপৰীতে বিজেপি একেখিনি কৰ্মীকে ভাড়াগাড়ীত তুলি সমষ্টিটোৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ চলাব বুলি অভিযোগ কৰি বিক্ষুব্ধ বিধায়কজনে ক'লে, জয়ন্তমল্ল ডাঙৰীয়াৰ বাহিৰে সকলোৱে জানে যে তেখেতৰ কথাই এবাৰ টিভিত ওলালে এহেজাৰমান ভোট কমে যিকোনো সমষ্টিত হ'ব পাৰে। আজি আমাৰ বিজেপিৰ লিড দেখিছে নাই, গুৱাহাটীত আগতে কেনেকুৱা লিডত জিকে, 3.5 লাখ, 4 লাখ, এনেকুৱা লিডত জিকে, তেতিয়া ইমান ডাঙৰ ডাঙৰ লিডাৰ নাছিলে। আমি 2014ত আমি 7টা আসন পাইছোঁ যে নাছিলে। এই মাইগ্ৰেটৰী বাৰ্ডছ যিবিলাক পৰিভ্ৰমী চৰাই সেইটোৱে বিজেপিক খোকলা কৰি দিছে। বিজেপিৰ ৰাজ্যিক সভাপতিক এটা পুতলা আখ্যা দি DY365ক বিধায়কজনে লগতে ক'লে, ভৱেশ কলিতাৰ প্ৰতি মোৰ পুতৌ জন্মে। মোৰ আচলতে তেখেতৰ ওপৰত পুতৌ জন্মে, ভৱেশ কলিতা ডাঙৰীয়াৰ ওপৰত সভাপতি, সেইটো চবেই জানে, মই কৈ দিছোঁ। মৃণাল শইকীয়াই লগতে ক'লে, দলে যদি আত্মসমালোচনা নকৰে তেন্তে 2026ত বিপদ আছে। মোকতো ইমান দিলে ভাবিছিল চাগে টিকেট নিদিওঁৱেই, টিকেট দিলেও মোৰ কাৰণে এটা ষ্ট্ৰাগল হ'ব যদি ভালকৈ আকৌ ৱেল অৰ্গেনাইজ নকৰে। কাৰণ এই মাইগ্ৰেটৰী বাৰ্ডছ, পৰিভ্ৰমী চৰাই যিটো মানে পৰিৱেশ গঢ়ি তোলা হ'ল, যে যিমান কংগ্ৰেছত মানে বেছ নথকা মানুহ ইয়ালৈ আহি এটা বেছ তৈয়াৰ কৰা হ'ল, সেইটো যদি হয় মই কৈছোঁ নহয়, মোক বহুতে কয় যে বৰ পপুলাৰ এম এল এ, মই বহুত ফাইট কৰিব লাগিব এই পৰিৱেশ যদি থাকে। মৃণাল শইকীয়া DY365ক এই বিস্ফোৰক সাক্ষাৎকাৰ দিয়াৰ পিছত মুখ্যমন্ত্ৰীয়ে ক'লে, মৃণাল শইকীয়া হয়তো বেছিদিন দলত নাথাকিব। মৃণাল শইকীয়াই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অভিনন্দন জনোৱা নাই, তেওঁ কংগ্ৰেছৰ বিজয়ী প্ৰাৰ্থী এজনক অভিনন্দন জনাইছে। তাৰ পৰা মোৰ ধাৰণা হয় যে মৃণাল শইকীয়া হয়তো বহুদিন বিজেপিত নাথাকিব। মুখ্যমন্ত্ৰীয়ে লগতে ক'লে, কথাবোৰ বিধায়কজনে তেওঁক বা সভাপতিক ক'ব লাগিছিল, লগে লগে তাৰ প্ৰত্যুত্তৰ দিলে শইকীয়াই, এটা খোফটো মোক ক'লে মই বুজি পাওঁ, যিহেতু মোক কোৱা নাই গতিকে মই বুজি পাম, বা সভাপতিকো কোৱা নাই গতিকে মই বুজি পাম যে তেওঁ হয়তো ভাবিছে যে মোৰ খোফটো মুখ্যমন্ত্ৰী বা ভৱেশ কলিতাই উপশম কৰিব নোৱাৰে। সুধিলে ক'ম, আজিকালি পাৰ্টি মজিয়াত কথা কোৱাৰ সুবিধাই নাই নহয়। এটা সময় আছিল পাৰ্টি মজিয়াত সভাপতি চাওঁতে ভয় কৰি থাকে, আজি কি ক'ব পাব্লিকে, নাকে চব কান্দো পেলাই পৰি থাকে, উপপা যি ক'লে ক'লে শুনিলে গুচি আহিল। মুখ্যমন্ত্ৰীয়ে ক'লে, মৃণাল শইকীয়া কংগ্ৰেছলৈ যাব পাৰে, তাৰো প্ৰত্যুত্তৰ দিলে বিধায়কজনে, চাওক এতিয়া বহুত মানে আমাৰ তাত আহিছে, কংগ্ৰেছৰ খুব আছে, আমাৰ তাত যোগদান কৰিছে, আমাৰ প্ৰতি খুব থাকিব, কংগ্ৰেছত যোগদান কৰিব, সেইটো এটা ভুল কথা কৈছে। আমি বিজেপিতে জন্ম, বিজেপিতে মৰিম, আমি বেলেগ দলৰ পৰা আমি ইয়াত অহা নাই, আমি ডাইৰেক্ট ষ্টুডেণ্ট লাইফৰ পৰা ইয়াত জইন কৰিছোঁ, ইমান বছৰ আছোঁ আৰু আমি MLA হ'ম বুলি অহা নাই, তেতিয়া MLA হোৱাৰ পৰিকল্পনা নাছিল বা এটা পৰিৱেশো নাছিল বিজেপি MLA হোৱাৰ। মৃণাল শইকীয়াই লগতে ক'লে, কাণত কোনোবাই ফুচফুচোৱাৰ বাবেহে মুখ্যমন্ত্ৰী আচলতে এনেকৈ কৈছে। গৌৰৱ গগৈৰ পৰিয়ালৰ সৈতে তেওঁৰ প্ৰতিদ্বন্দ্বিতামূলক সম্পৰ্কহে আছে, আন বহুতৰ দৰে গোপন বন্ধুত্ব নাই। কিন্তু ক'লেও মুখ্যমন্ত্ৰী মহোদয়ক কোনোবাই আচলতে কাণত ফুচফুচালে, সেইকাৰণে তেখেতে, কাৰণ মানুহৰ আমাৰ এটা সৌজন্যতামূলক কথা আছে যে আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াক আমি, মই আগতে প্ৰতিপক্ষ হিচাপে লগ পাইছোঁ, তেখেতৰ পিতৃক প্ৰতিপক্ষ হিচাপে লগ পাইছোঁ, গোটেই পৰিয়ালটোৰ লগত মোৰ এটা প্ৰতিদ্বন্দ্বিতামূলক এটা সম্বন্ধ বহুত দিনৰ পৰা আছে, আৰু যিসকলে মোক গালি দিছে সেইসকলে আজি গালি বেছিকৈ দিয়ে, সেইসকলৰ আকৌ বন্ধুত্বমূলক
সম্পর্ক বহুদিনের পর। বিজেপির রাজ্যিক সভাপতি বিধায়ক শইকীয়ার এই মুক্তি বিষদগারের বিষয়ে দলত আলোচনা করে ব্যবস্থা গ্রহণের ইঙ্গিত দিলে বুধবার। ইতিমধ্যে মুখ্যমন্ত্রী ডাঙরিয়ায় তেখেতর প্রতিক্রিয়া দিছে, নিশ্চয় আমি দলে এই গোটেখিনি কথা চর্চা করি। খুমটার পর ক্যামেরা পার্সন জিতুর সাথে মাধব দাস আর বেদাঙ্গ তামুলের রিপোর্ট DY365।